So hello and a very good evening everyone. আজি আপোনালোকৰ 1st of December আৰু আজি আমি ইকনমিক্সৰ যোনটো আমাৰ আসাম ইকনমি পাৰ্টটো হয় সেইটো আমি কৰি আছিলোঁ চানডে চ' মেক্ৰ' অভাৰভিউ অফ ইকনমি আৰু মেজৰ এগ্ৰিকালচাৰেল ইণ্ডাষ্ট্ৰিয়েল এণ্ড ছাৰ্ভিচ ছেক্টৰ ইছ্যুজ এণ্ড গ্ৰ'থ ডেভেলপমেণ্ট প্লেনিং এই তিনিটা পাৰ্ট আমাৰ কমপ্লিট হৈছে চ' বাকী দুটা থাকিব আৰু আপোনালোকৰ ৰিচোৰ্চ এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু বাকী মেজৰ ডেভেলপমেণ্ট প্ৰজেক্টছ আৰু মই আপোনালোকক কৈছিলোঁ যে আসাম ইকনমি পাৰ্টটো আপোনালোকৰ যোনটো ইণ্ডিয়ান ইকনমি হয় যোনটো GS-3 পাৰ্ট হয় তাতো অকণমান অভাৰলেপ কৰিব কিছুমান কনচেপ্ট মানে চব নহয় কোৰ ইকনমিকখিনি বাদ দি পেলাই আৰু বাকী যদি চাই ডেভেলপমেণ্ট প্ৰজেক্টছ যোনবিলাক হয় আৰু আপোনাৰ প্ৰগ্ৰেমছ এণ্ড স্কিমছ হয় গভৰ্ণমেণ্ট স্কিমছ এইখিনি আমাৰ এতিয়া বেলেগ বেলেগ ধৰক মডিউলছৰ কাৰণে আমি বেলেগ বেলেগ যোনখিনি প্ৰগ্ৰেমছ এণ্ড স্কিমছ হয় তাত আমি কভাৰ কৰি আছোঁ টপিকৰ লগতে চাইমালটেনিয়াছলি বাট ষ্টিল ছ'চিয়েল ৱেলফেয়াৰ পইণ্ট অফ ভিউৰ পৰা কিছুমান যোনবিলাক আমাৰ বাকী থাকিব যোনখিনি আমি কভাৰ কৰিব লাগে গভৰ্ণমেণ্ট স্কিমছখিনি মই বেলেগ এটা ফাইল আগতো ডিছকাছ কৰিছোঁ আগলৈ যদি নতুন কিবা স্কিমছ আহে মই এইখিনি ডিছকাছ কৰি থাকিম চ' স্কিমছখিনি এনেকুৱা নহয় যে আজি শেষ হৈ গ'ল কিবা এটা নতুন স্কিম যদি আকৌ নিউজত আহে আমি সেইটোও পঢ়িব লাগিব ঠিক আছে চ' ডাইনেমিক হয় এই বস্তু পাৰ্টটো ঠিক আছে তাৰোপৰি ৰিচোৰ্চ এণ্ড ডেভেলপমেণ্টটো যদি চাই প্ৰজেক্টছ ইনফ্ৰাষ্ট্ৰাকচাৰ এই বস্তুখিনিও ডাইনেমিক হয় চ' কিবা এক্সট্ৰা কিবা থাকে মই এইটো কাৰেণ্ট এফেয়াৰ্ছৰ যোনটো আপোনালোকক দি আছোঁ উইকলি কাৰেণ্ট এফেয়াৰ্ছ হওক আপোনালোকৰ বা 3 দিন 4 দিনৰ মূৰে কাৰেণ্ট এফেয়াৰ্ছৰ ফাইলবিলাক দি আছোঁ সেইবিলাক চাই থাকিব আপোনালোকে সেই পাৰ্টটোত কভাৰ হৈ যাব ঠিক আছে চ' আজি আমি ষ্টাৰ্ট কৰোঁ তেন্তে ৰিচোৰ্চেছ এই পাৰ্টটো চ' ইফ ইউ টক এবাউট ৰিচোৰ্চেছ এই পাৰ্টটোত আপোনালোকে GS-1 আমাৰ জিঅ'গ্ৰাফি যোনটো আছে ৰিচোৰ্চেছ সেই পাৰ্টটোৰ লগত অভাৰলেপ কৰিব ঠিক আছে চ' মই জিঅ'গ্ৰাফি যোনটো ৰিচোৰ্চেছ আছে একেখিনি বস্তুৱে হয় চ' সেই তাত মই নপঢ়াম সেইকাৰণে GS-5ৰ এইটো যোনটো আমি ইকনমি কৰি আছোঁ এতিয়া তাতে ৰিচোৰ্চেছখিনি কমপ্লিট কৰি ল'ম আৰু তাৰ উপৰিও হিউমেন জিঅ'গ্ৰাফিৰ লগত জড়িত হয় কিছুমান বস্তু ইয়াতে মই কভাৰ কৰি দিম আপোনালোকক ঠিক আছে চ' হিউমেন জিঅ'গ্ৰাফি যোনখিনি GS-1ত আছিলে একেখিনি ইয়াতো আছে মানে GS-5ৰ যিহেতুকে ইকনমিও আছে তাতো হিউমেন জিঅ'গ্ৰাফি আমি পঢ়িবই লাগিব চ' তাত ইণ্ডিয়া আৰু আছামৰ পইণ্ট অফ ভিউৰ পৰা যোনখিনি হয় টপিক মই ক্লিয়াৰ কৰি দিম ঠিক আছে চ' লেটছ বিগিন দেন চ' ৰিচোৰ্চেছ আমি কি চাব লাগে জিঅ'গ্ৰাফিত চাওক প্ৰথম কথা আপোনালোকৰ আইৰণ এণ্ড ষ্টীল আমি চাম তাৰপিছত কোল চাম আমি চ' মই ইয়াত লিখি দিছোঁ আইৰণ এণ্ড ষ্টীল যদি চাই দিছ ইজ ইম্পৰ্টেণ্ট আৰু ইয়াত আপোনাৰ ইণ্ডিয়া আৰু ৱৰ্ল্ড জিঅ'গ্ৰাফিত অভাৰলেপ কৰিব ঠিক আছে এতিয়া বিশেষকৈ আমাৰ অসমৰ পাৰ্চপেক্টিভত যদি চাওঁ কোনখিনি ৰিচোৰ্চ ইম্পৰ্টেণ্ট হয় কোল ইম্পৰ্টেণ্ট হ'ব পেট্ৰলিয়াম এণ্ড মিনাৰেল অইল ইম্পৰ্টেণ্ট হয় আৰু নেচাৰেল গেছ ঠিক আছে তাৰ উপৰি যদি আদাৰ্ছত চাই আপোনাক ইয়াত মই লাইমষ্ট'ন দি থৈছোঁ ঠিক আছে চ' এই 4-5টা ৰিচোৰ্চ আমাৰ ভালকৈ পঢ়িব লাগিব বাকীখিনি আমি অভাৰঅল পঢ়ি যাম এইখিনি আপোনাৰ GS-1তো অভাৰলেপ হ'ব ঠিক আছে ইণ্ডিয়ান ৱৰ্ল্ড জিঅ'গ্ৰাফিত চ' আমি পঢ়ি আছোঁ ইকনমি কিন্তু আমি যিহেতুকে এতিয়া ইকনমিৰ লগতে এতিয়া আমি কিছুমান বস্তু পঢ়িব লাগে যোনটো অভাৰলেপ হয় বহুতখিনি বস্তু ঠিক আছে কাৰণ এই ৰিচোৰ্চেছখিনি আপোনালোকৰ ইকনমিক জিঅ'গ্ৰাফিটো পৰে চ' যেনেকৈ আপোনালোকৰ ইকনমিক জিঅ'গ্ৰাফিটো পঢ়িব তাৰ উপৰিও আপোনাৰ ইণ্ডিয়ান জিঅ'গ্ৰাফিটো অলপমান পৰিব ঠিক আছে চ' সেইকাৰণে আমি ইকনমিক্সতো হওক জিঅ'গ্ৰাফি হওক বোথ আৰ ইণ্টাৰ ৰিলেটেড ঠিক আছে চ' সেইকাৰণে বহুতখিনি বস্তু অভাৰলেপ হৈ যায় চ' এনেকুৱা নাভাবিব যে তাত পঢ়াইছোঁ ইয়াত পঢ়োৱা নাই বাট কথাটো এনেকুৱা যে ইয়াত যদি পঢ়া মানে তাত পঢ়া একেখিনি বস্তু লাভ নাই ইট উইল ৱেষ্ট ইউৰ টাইম ঠিক আছে চ' ৰিচোৰ্চেছ যেতিয়া আপোনালোকে পঢ়িব বিশেষকৈ আছামৰ GS-5ৰ পইণ্ট অফ ভিউৰ পৰা যদি ইকনমিক ৰিচোৰ্চ পঢ়ে তেতিয়া কোল পেট্ৰলিয়াম মিনাৰেল অইল নেচাৰেল গেছ আৰু আপোনালোকে লাইমষ্ট'ন এই পাৰ্টটো ভালকৈ পঢ়িব ঠিক আছে তাৰ উপৰি এইবিলাক আপোনালোকৰ এনেই জনা ভাল আৰু ঠিক আছে চ' লেটছ বিগিন উইথ কোল দেন চ' কোলৰ কথা যদি চাওঁ কোল ইজ অলছ' ন'ন এজ ব্লেক গোল্ড ঠিক আছে আৰু দিজ আৰ ফাউণ্ড ইন ছেডিমেণ্টাৰী ষ্ট্ৰেটা চ' ছেডিমেণ্টাৰী মানে ষ্ট্ৰেটা মানে কি হয় ডিফাৰেণ্ট লেয়াৰ্ছ অফ চইল এতিয়া ছেডিমেণ্টাৰী ৰক্সৰ কথা আমি পঢ়িছিলোঁ বা যোনখিনি আপোনাৰ ছেডিমেণ্টছত জমা হয় তেতিয়া কি হয় ইয়াৰ আফটাৰ ইয়াৰ ছেডিমেণ্টছখিনি কি হয় পুছ হৈ গৈ থাকে তললৈ হয়নে চ' আণ্ডাৰ ইণ্টেন্স প্ৰেছাৰ সিহঁতে কি হয় পিছত কোল হয় আমি প্ৰচেছটো চাম পিছত আছে এতিয়া চাওক কোলত কি থাকে কোলত আপোনালোকৰ কাৰ্বন থাকে ভলেটাইল মেটাৰ্ছ থাকে কিছুমান তাৰপিছত কিছুমান মইশ্চাৰ থাকিব এছ থাকিব আৰু ইন চাম কেছেছ যদি চাই আমাৰ অসমৰ যোনখিনি কোল হয় তাত ছালফাৰো পায় আৰু ফচফৰাছো পায় ঠিক আছে মষ্টলি যদি চাই কোলৰ ইউজ ক'ত হয় আপোনালোকৰ পাৱাৰ জেনেৰেশ্যনত ইউজ হয় আৰু মেটেলাৰ্জিত ইউজ হয় কোল ৰিজাৰ্ভছৰ কথা যদি চাওঁ কোল ৰিজাৰ্ভছ আৰ 6 টাইমছ গ্ৰেটাৰ দেন অইল এণ্ড পেট্ৰলিয়াম ৰিজাৰ্ভছ চ' অবভিয়াছলি আপোনালোকৰ কোল ৰিজাৰ্ভছ কি হয় দে আৰ মাছ হায়াৰ ইন কোৱান্টিটি এবাণ্ডেঞ্চ ইণ্ডিয়াত যদি চাই আপোনালোকৰ অইল এণ্ড পেট্ৰলিয়াম ৰিজাৰ্ভছ তাতকৈ বেছি কোল ৰিজাৰ্ভছ আছে ঠিক আছে এতিয়া কোলৰ কথা যদি চাওঁ চ' কাৰ্বনিফেৰাছ কোল বুলি কয় তাক কোলক কাৰ্বনিফেৰাছ কোল বুলিও কয় বাই ডিফল্ট চ' কাৰ্বনিফেৰাছ কিয় কয় কাৰণ চাওক মষ্ট অফ দ্য ৱৰ্ল্ডৰ যোনটো কোল ফৰ্ম হৈছে বা এতিয়া আমি যোনবিলাক ইউজ কৰি আছোঁ দিজ ৱে ফৰ্ম ইন দ্য কাৰ্বনিফেৰাছ এজ ঠিক আছে চ' 350 মিলিয়ন ইয়াৰ্ছ এগ' দিছ কোল ৱে ফৰ্ম তেতিয়াৰ পৰা মানে ষ্টাৰ্ট হৈছিলে আৰু হোৱা এতিয়া যোনটো আমি ফাইনেল ষ্টেজ হয় ইয়াত আমি ক'ব পাৰোঁ যে দিছ দ্য ফাইনেল প্ৰডাক্ট ৰাইট আৰু যদি চাই যোনবিলাক যিমান পুৰণি হয় কোল তিমান মানে ভাল হয় চ' কাৰ্বনিফেৰাছ কোল যোনখিনি হয় আপোনালোকৰ যোনখিনি 350 মিলিয়ন ইয়াৰ্ছ আগত মানে ষ্টাৰ্ট হৈছিলে প্ৰচেছটো কাৰ্বনিফিকেশ্যনৰ ঠিক আছে চ' দিছ কোল আৰ কনচিডাৰ টু বি দ্য বেষ্ট কোৱালিটি কোলছ অ'কে এতিয়া কোল কেনেকৈ ফৰ্ম হয় চাওক
এতিয়া যেনেকৈ ইয়াত আপুনি দেখিছে যে কি হয় ইয়াত আগতে স্বাম্প আছিলে ৰাইট প্লেন্টছ আছিলে কিছুমান চ' ডাল যোনটো আমি কওঁ চ' তাত বহুতখিনি প্লেন্ট তেনেকুৱা পানীত ছাবমাৰ্জ হৈ আছিলে টাইম আফটাৰ টাইম কি হ'ল আপোনালোকৰ বেলেগ বেলেগ ধৰক লাইক লেয়াৰ্ছবিলাক আপুনি টাইমটো যদি চাই আগবাঢ়ি গৈ আছে আফটাৰ ছাপ'জ 100 মিলিয়ন ইয়াৰ্ছ কি হ'ল আপোনালোকৰ ইয়াত জমা হ'ল ইয়াত ধৰক ছেডিমেণ্টছ হওক ৰক হওক তেনেকুৱা জমা হয় ঠিক আছে চ' জমা হৈ কি হ'ব আপোনালোকৰ প্ৰথমতে যদি চাই এই লেয়াৰটো কি হ'ব গোটেই এই যোনখিনি ফৰেষ্ট আছিলে ইয়াত দেখিছে আপুনি প্লেন্টছ আছিলে এইখিনি ইয়াত গুচি গ'ল ৰাইট চ' দিছ ভেজিটেশ্যন হেজ টাৰ্ণ টু পিট আমি তাক পিট বুলি কওঁ প্ৰথমতে পিট কনভাৰ্ট হয় পিটৰ পিছত কি হয় যদি চাই আকৌ লাহে লাহে আকৌ আৰু যেতিয়া লেয়াৰটো বাঢ়ি গৈ থাকিব ঠিক আছে যেতিয়া আপোনালোকৰ ছেডিমেণ্ট এণ্ড ৰক জমা হৈ গৈ থাকিব এই পাৰ্টটো এই পিট বা যোনটো আমি ইয়াত চাইছিলোঁ এইটো আৰু তললৈ গুচি যাব আৰু লাহে লাহে কি হ'ব ই আৰু টান হৈ যাব ঠিক আছে চ' ফাইনেলি সি গৈ পেলাই কি হ'ব কোল্ড হৈ যাব চ' ইয়াতো আপোনালোকে বুজিব পাৰে যেতিয়া আপোনালোকৰ টাইম বাঢ়ে পিনে তেতিয়া কি হ'ব প্ৰেছাৰটো ইনক্ৰিজ হৈ গৈ থাকে টাইম এগেইন ঠিক আছে টাইম তাৰপিছত এতিয়া চাওক প্ৰথমতে পিট আছিলে যিমান প্ৰেছাৰ হিট বাঢ়ি গৈ থাকিব কাৰণ প্ৰেছাৰ বাঢ়িলে হিটো বাঢ়ে তাৰপিছত লাহে লাহে কি হ'ব আপোনালোকৰ সেই পাৰ্টিকুলাৰ প্লেন্টছখিনি আপোনালোকৰ প্ৰথম পিট হ'ল পিটৰ পিছত সিহঁতে লিগনাইট ফৰ্ম কৰিব আৰু পিছত আৰু যদি তাত মানে প্ৰেছাৰ হিট বাঢ়ি গৈ থাকে সি পিছত গৈ কি হ'ব কোল্ডলৈ কনভাৰ্ট হৈ যায় ঠিক আছে চ' কোলৰ কথা যদি চাই ফাৰ্ষ্ট ষ্টেজত কি হয় প্ৰথমতে পিট ফৰ্ম হয় দিছ ইজ এ এক্সাম্পল অফ পিট ঠিক আছে ছেকেণ্ড ষ্টেজত যেতিয়া আপোনালোকৰ হিট এণ্ড প্ৰেছাৰ বাঢ়ি গৈ থাকিব ঠিক আছে ইফ দ্য হিট ইনক্ৰিজেছ এণ্ড দ্য প্ৰেছাৰ ইনক্ৰিজেছ চ' কম্প্ৰেশ্যন হ'ব বহুত বেছি আৰু লাহে লাহে কি হয় প্ৰচেছটো কাৰ্বনাইজেশ্যন বুলি কয় চ' কাৰ্বনাইজেশ্যনত কি হ'ব আপোনালোকৰ লাহে লাহে সিহঁতে কাৰ্বন যোনখিনি আপোনালোকৰ এটম হৈ সেইখিনি টাইট হৈ গৈ থাকিব চ' ছেকেণ্ড ষ্টেজত কি হ'ব সিহঁতে কম্প্ৰেছ পিট বা লিগনাইট পাব ঠিক আছে তাৰপিছত আকৌ কি হ'ব আপোনালোকৰ উইথ টাইম ইনক্ৰিজিং টাইম কি হ'ব হিট এণ্ড প্ৰেছাৰ বাঢ়ি গৈ থাকিব আৰু এই কম্প্ৰেছড যোনখিনি লিগনাইট হয় সেইখিনি আকৌ ইয়াত কম্প্ৰেছ লিগনাইট হ'ব থাৰ্ড ষ্টেজত যাক আমি বিউটিমিনাছ কোল বুলি কওঁ ঠিক আছে আৰু উইথ টাইম এণ্ড এগেইন আৰু যদি আপোনালোকৰ প্ৰেছাৰ তেনেকৈ বাঢ়ি গৈ থাকে ফাইনেলি কি হয় ইহঁতে এটা মেটামৰ্ফিক ৰকৰ ফৰ্ম লৈ যাক আমি এন্থ্ৰাচাইট কোল বুলি কওঁ ঠিক আছে আৰু দিছ ইজ দ্য বেষ্ট কোৱালিটি কোল যোনটো আমি ইউজ কৰোঁ এতিয়া অসমত যোনটো কোল পায় সেইটো আপোনাৰ বিউটিমিনাছ আৰু চাব বিউটিমিনাছ এনেকুৱা কোল পায় ঠিক আছে চ' ইয়াত মানে কি হয় আপোনালোকৰ মইশ্চাৰ বহুত থাকে মইশ্চাৰ থাকে আৰু ছালফাৰ সেইবিলাক কম্পাউণ্ড থাকে যাৰ কাৰণে সেইবিলাক ইউজ কৰিলে কি হয় বেছি ধোঁৱা ওলাব ধৰক কাৰ্বন মনক্সাইড গেছ ওলাব তাৰ উপৰিও আপুনি ক'ব পাৰে ছালফাৰ ডাইঅক্সাইড গেছ জেনেৰেট হয় ঠিক আছে কাৰণ ছালফাৰ বহুত থাকে বাট ইয়াত যদি চাই দিছ ইজ পিয়'ৰ কাৰ্বন ঠিক আছে আৰু ইয়াত মানে আপোনাৰ যোনটো হিট হয় হিটটো বেছি হয় ইয়াত কম্পেয়াৰ টু দিছ আদাৰ কোলছ অ'কে এতিয়া আমি চাম ডিষ্ট্ৰিবিউশ্যন অফ কোল এক্ৰছ ইণ্ডিয়া চ' ডিষ্ট্ৰিবিউশ্যন অফ কোল যদি চাওঁ এক্ৰছ ইণ্ডিয়া প্ৰথমতে আমি গোণ্ডৱানা কোল ফিল্ডছৰ কথা অলপ পঢ়ি লওঁ চ' গোণ্ডৱানা কোল ফিল্ড যোনখিনি হয় তাত আপোনালোকৰ 250 মিলিয়ন ইয়াৰ্ছ আগত ফৰ্ম হৈছিলে এণ্ড দিছ মেক্স আপ 98% অফ দ্য টোটেল কোল ৰিজাৰ্ভছ আমাৰ ইণ্ডিয়াত যদি চাই টোটেল কোল ৰিজাৰ্ভছত 98% আপোনাৰ ক'ত আছে গোণ্ডৱানা কোল ফিল্ডছত আছে ঠিক আছে এণ্ড ইয়াত যদি চাই 99% অফ দিছ কোল প্ৰডাকশ্যন অফ ইণ্ডিয়া ইজ ডিপেণ্ড কামছ ফ্ৰম দ্য গোণ্ডৱানা কোল ফিল্ডছ ঠিক আছে তাৰপিছত যদি চাই সতপুৰাছ ডিনোটেশ্যন মানে সতপুৰা যদি চাই সতপুৰা যোনটো মাউণ্টেইন ৰেঞ্জ হয় তাৰ ডিনোটেশ্যন হয় চ' আগতে কি আছিলে গোণ্ডৱানা লাইনত আপুনি যদি চাই আপোনালোকৰ লাহে লাহে কি আছিলে সতপুৰা মাউণ্টেইন ৰেঞ্জ আছে ধৰক চ' এই সতপুৰা মাউণ্টেইন ৰেঞ্জতে এই যোনখিনি গোণ্ডৱানা কোল ফিল্ড হয় আজিৰ দিনত এইখিনি কি হয় আছিলে এই লেয়াৰটোত ঠিক আছে চ' কি হ'ল যেতিয়া আপোনালোকৰ ডিনিউটেশ্যন হ'ল মানে ৱেডাৰিং প্ৰচেছ হ'ল তেতিয়া কি হ'ল লাহে লাহে পাহাৰটো কাটি গৈ আছে বা ক্ষয় গৈ আছে ক্ষয় গৈ থাকিলে কি হয় এই জেগাবিলাক কি হ'ল ধৰক এতিয়া নোহোৱা হৈ গ'ল নোহোৱা হৈ যোৱাৰ কাৰণে কি হ'ল আপোনালোকৰ এই যোনখিনি কোল আছিলে ধৰক লেয়াৰবিলাক এতিয়া এক্সপ'জ হৈ গ'ল চ' তেনেকৈ কি হয় কোলবিলাক এতিয়া এক্সট্ৰেক্ট কৰা আৰম্ভ কৰিছে ৰাইট তাৰপিছত ডিষ্ট্ৰিবিউশ্যন অফ যদি আমি গোণ্ডৱানা কোলৰ কথা কওঁ ক'ত ক'ত আছে যদি চাই প্ৰথম কোল মাইন আপোনালোকৰ ক'ত এষ্টাব্লিছ হৈছিলে 1774 হৈছিলে ৰাণীগঞ্জ ক'ত আছে আপোনালোকৰ ইন ৱেষ্ট বেংগল ঠিক আছে কাৰণ ৰাণীগঞ্জ এতিয়া আপোনালোকৰ যদি চাই আপোনালোকৰ চাগে মষ্ট প্ৰবেবলি ঝাৰখণ্ড ছত্তীশগড় সেইটো এৰিয়াত হ'ব বাট 1774 ইট ৱাজ পাৰ্ট অফ ৱেষ্ট বেংগল ঠিক আছে সেইকাৰণে ৱেষ্ট বেংগল বুলি কৈছে ইয়াত চ' মনত ৰাখিব এইটো কথা ঠিক আছে আৰু ইণ্ডিয়াৰ কথা যদি চাওঁ ইণ্ডিয়া ইজ দ্য থাৰ্ড লাৰ্জেষ্ট কোল প্ৰডিউচাৰ ইন দ্য ৱৰ্ল্ড আফটাৰ চাইনা এণ্ড US চ' ফাৰ্ষ্ট কোন হ'ব আপোনালোকৰ কোল প্ৰডিউচাৰ ইটছ চাইনা এতিয়া মনত ৰাখিব ৱৰ্ল্ডত হায়েষ্ট কোল প্ৰডিউচাৰ কোন হয় চাইনা ছেকেণ্ডত আহে দ্য US আৰু থাৰ্ডত কোন আহিব আপোনালোকৰ থাৰ্ডত আহিব আমাৰ ইণ্ডিয়া ঠিক আছে অ'কে দেন আমি চাম এতিয়া ইণ্ডিয়াৰ কিছুমান অন্যান্য ৰাজ্যত চাম যেনেকৈ ছত্তীশগড়ত এতিয়া ৰাণীগঞ্জ ক'ত আছে ঝাৰখণ্ডত আছে ৰাইট ঝাৰিয়াত আছে বাট আৰ্লিয়াৰ ইট ৱাজ পাৰ্ট অফ ৱেষ্ট বেংগল তাৰপিছত ইয়াত যদি চাই পাৰ্টিকুলাৰলি আমি এই মেপখনত আপুনি চাব পাৰে ইণ্ডিয়া আপোনালোকৰ চাই ছিক্সথ আপুনি ক'ব পাৰে ৰিজাৰ্ভ ছিক্সথ ইন মানে পজিশ্যন হয় ইন ৰিজাৰ্ভ ফিফ্থ পজিশ্যন অকুপাই ইন প্ৰডাকশ্যন
ঠিক আছে তাৰ উপৰি যদি চাই আপোনালোকৰ most of the coal reserves যদি চাই অন্ধ্ৰপ্ৰদেশৰ কথা কৈছে এইখিনি ঠিক আছে চ' ইণ্ডিয়াৰ ভিতৰত মানে একচুৱেলি কৈছে ইণ্ডিয়াৰ ভিতৰত আপোনাৰ 6th পজিশ্যন অকুপাই কৰে 5th ইন ৰিজাৰ্ভ মানে কিমান ৰিজাৰ্ভ সিহঁতে ৰাখি থৈছে প্ৰডাকশ্যন মানে কি অন্ধ্ৰপ্ৰদেশৰ পৰা কিমান প্ৰডিউচ কৰিছে ঠিক আছে অলমোষ্ট ইণ্ডিয়াৰ 9.69% যদি চাই অন্ধ্ৰপ্ৰদেশৰ পৰা আহে তাৰ উপৰি যদি চাই অন্ধ্ৰপ্ৰদেশৰ কেইটামান পাৰ্টিকুলাৰ জেগা আছে এনেকৈ আদিলাবাদ কৰিমনগৰ ৱাৰাংগল ঠিক আছে তাৰপিছত খামাম ইষ্ট গোদাবৰী এণ্ড ৱেষ্ট গোদাবৰী ডিষ্ট্ৰিক্টছ চ' এই পাৰ্টিকুলাৰ জেগাবিলাকৰ পৰা কি হয় অন্ধ্ৰপ্ৰদেশৰ পৰা আহে তাৰপিছত যদি চাওঁ আৰু বাকী কলিৰিজ ক'ত ক'ত আছে আপোনালোকৰ ছিংগাৰেণী আৰু কোঠা গুদাম ঠিক আছে অলমোষ্ট এণ্টায়াৰ কোল ইজ নন কুকিং ভেৰাইটি আৰু ইয়াত যদি চাই these are southern most coal fields of India and source of coal supply to most of South India. So এই অন্ধ্ৰপ্ৰদেশৰ যোনখিনি আপোনালোকৰ এই পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্টছবিলাকত আমি ক'লোঁ চ' ইয়াৰ পৰা যদি চাই অলমোষ্ট ইহঁতৰ যদি পজিশ্যনটো চাই দে আৰ 5th ইন প্ৰডাকশ্যন ঠিক আছে ইণ্ডিয়াত যদি চাই 5th ৰেংক আছে সিহঁতৰ আৰু যদি সিহঁতৰ ৰিজাৰ্ভছৰ ক্ষেত্ৰত চাই তেতিয়াহ'লে 6th পজিশ্যন অকুপাই কৰে ঠিক আছে আৰু most of the southern coal যোনবিলাক আহে আপোনালোকৰ অন্ধ্ৰপ্ৰদেশৰ এই পাৰ্টিকুলাৰ কোল ফিল্ডছখিনিৰ পৰা আহে তাৰ উপৰিও আপোনালোকৰ ঝাৰখণ্ডত যদি চাই কোল ক'ত ক'ত আছে আপোনালোকৰ এইবিলাক দেখিছে আপোনালোকে ৰাইট দিজ আৰ অল কোল ফিল্ডছ যেনেকৈ নৰ্থ কাৰণপুৰা আছে তাৰপিছত অৰংগা আছে হুটাৰ আছে চাউথ কাৰণপুৰা আছে বোকাৰো ঠিক আছে আৰু আপোনাৰ য'ত কোল থাকে তাত ষ্টীল ফেক্টৰীও থাকে যেনেকৈ বোকাৰত আপোনাৰ ষ্টীল ফেক্টৰী আছে ৰামগড় চন্দ্ৰপুৰা জয়ন্ত ঠিক আছে জয়ন্তী গিৰিত এই জেগাটোতো আছে দেৱগড় ঠিক আছে চাহাৰজুৰি ৰাণীগঞ্জ ঠিক আছে এইবিলাক এৰিয়াবিলাকত কি হয় ঝাৰখণ্ডত বহুত বেছি কোল পায় তাৰপিছত যদি চাই ছত্তীশগড়ত যদি চাই ছত্তীশগড়ত আপোনাৰ এইটো এটা বেল্ট হয় আপুনি ক'ব পাৰে য'ত খুব বেছি কোল পায় বস্তাৰ এণ্ড অল সেইবিলাক এৰিয়াত ঠিক আছে ৰায়গড় কৰ্বি এইবিলাক জেগাত পায় তাৰপিছত মধ্যপ্ৰদেশত যদি চাই ক'ত ক'ত পায় মধ্যপ্ৰদেশত একেখন কোলফিল্ড আছে যেনেকৈ সোহাগপুৰ আছে তাৰপিছত পেঞ্চ কানৱান টাৱা উমাৰিয়া কোলফিল্ড আছে আৰু চিংৰাউলি ঠিক আছে চ' অ'ভাৰঅল যদি আপুনি চাই মানে আমি অসমত আহি আছোঁ বাট এতিয়া প্ৰথমতে আমি নৰ্থ আৰু চেণ্ট্ৰেল ইণ্ডিয়াত যদি চাওঁ চাউথ ইণ্ডিয়াত চাওঁ চ' চাউথ ইণ্ডিয়াত যদি চাই একেখন ডিষ্ট্ৰিক্ট আছে অন্ধ্ৰপ্ৰদেশত তাৰপিছত যদি আপুনি ইউ কেন চে ইষ্ট ইণ্ডিয়া বা আপুনি মিডল ইণ্ডিয়া যদি কয় তেতিয়া আপোনালোকৰ চাউথ ইষ্ট ইণ্ডিয়া বুলি কয় ঠিক আছে চ' এইখিনি আহিব আপোনালোকৰ ঝাৰখণ্ড আপোনালোকৰ ইষ্ট ইণ্ডিয়াত আহিব ৰাইট মধ্যপ্ৰদেশ আপোনালোকৰ মিডল ইণ্ডিয়াত আহিব ঠিক আছে চ' এইবিলাক জেগাত কি হয় আপোনাৰ এই ৰাজ্যকেইখনত আপোনাৰ কোল বহুত বেছি পায় এতিয়া যদি চাই তাৰ বাহিৰে এতিয়া আমি ৱেষ্ট ইণ্ডিয়াত যদি যাওঁ ইফ ইউ গো টুৱাৰ্ডছ মহাৰাষ্ট্ৰ আপোনাৰ 7% টোটেল ৰিজাৰ্ভছ আছে তাত আৰু 3% ৰিজাৰ্ভ আছে টোটেল ঠিক আছে আৰু 7% মহাৰাষ্ট্ৰৰ ৰেংকিং হয় মানে 7% সিহঁতে প্ৰডাকশ্যন কৰে ইণ্ডিয়া যদি চাই 7% আপোনাৰ কোল ক'ৰ পৰা আহে মহাৰাষ্ট্ৰৰ পৰা আহে আৰু ক'ত ক'ত পায় বিশেষকৈ চাওক কামটি কোলফিল্ডছ আছে আপোনালোকৰ উনফিল্ড আছে ৱাৰ্ধা ভেলী আছে ঠিক আছে বল্লভপুৰ এণ্ড বৰোৰা এইবিলাক আছে তাৰপিছত যদি আপোনালোকে চাই উৰিষ্যাত যদি চাই আপোনালোকৰ ৰামপুৰ গিৰ আছে তালচেৰ আছে ঠিক আছে ইব ৰিভাৰ কোলফিল্ড আছে ইনফেক্ট ৱেষ্ট বেংগলতো আছে যেনেকৈ আপুনি যদি চাই আগতে আপোনালোকৰ এই পাৰ্টটো চাই ৰাণীগঞ্জ ইজ দ্য লাৰ্জেষ্ট কোলফিল্ড অফ ৱেষ্ট বেংগল ঠিক আছে এতিয়া আপোনালোকে জানে এইটো পিছত যেতিয়া ঝাৰখণ্ড ফৰ্ম হ'ল তাৰপিছত কি হ'ল ৰাণীগঞ্জৰ এই পাৰ্টটো এইপিনে গুচি যায় তাৰ পিছতো যদি আমি চাওঁ দাৰ্জিলিং এণ্ড জলপাইগুৰিতো আছে আপোনালোকৰ কোলফিল্ড আৰু কিহত আছে বৰ্ধমানত আছে বাংকুৰা পুৰুলিয়া এণ্ড বীৰভূম এইবিলাক ডিষ্ট্ৰিক্টছতো আপুনি ৱেষ্ট বেংগলৰ কোলফিল্ড পাব ঠিক আছে চ' এইখিনি ইষ্টাৰ্ণ ইণ্ডিয়াত হৈ গ'ল এইখিনি আপুনি ক'ব পাৰে চাউথ ইণ্ডিয়াও ক'ব পাৰে চাউথ ইষ্টো ক'ব পাৰে উৰিষ্যা এইটো ৱেষ্ট হৈ গ'ল ঠিক আছে মহাৰাষ্ট্ৰ নাও আমি এতিয়া চাওক এতিয়া আমি যোনখিনি চালোঁ এই কোলফিল্ডছখিনি এইখিনি কেনেকুৱা আছিলে দিছ ৱে গোণ্ডৱানা কোলফিল্ডছ ঠিক আছে আৰু এইখিনি ওৱান অফ দ্য অল্ডেষ্টটো হয় মনত ৰাখিব সিহঁতে ইনফেক্ট যদি চাই আপোনালোকৰ 250 মিলিয়ন ইয়াৰ্ছ এগো ফৰ্ম হৈছিলে ঠিক আছে বাট যোনখিনি আমাৰ নৰ্থ ইষ্টত আছে সেইখিনি কি হয় কম্পেৰেটিভলি দে আৰ য়ংগাৰ ঠিক আছে যদি চাই সিহঁতে চিৰ্ফ অনলি 15 to 60 মিলিয়ন ইয়াৰ্ছ অল্ড হয় সিহঁতে ঠিক আছে ডেট মিনছ সিহঁতে টাৰ্চিয়াৰী পিৰিয়ডত ফৰ্ম হৈছিলে বুজিছেনে কথাটো চ' টাৰ্চিয়াৰী কোল বুলি কয় সেইকাৰণে আমাৰ নৰ্থ ইষ্টত পোৱা কোলখিনি চ' দিছ কোল আৰ জেনেৰেলি ইহঁতৰ তাত কাৰ্বন কম থাকে আমাৰ ইয়াত আৰু ইয়াত হাই পাৰ্চেণ্টেজ অফ মইশ্চাৰ এণ্ড ছালফাৰ থাকে ৰাইট আৰু ইট টেক্স এ ফিউ হাণ্ড্ৰেড মিলিয়ন ইয়াৰ্ছ ফৰ দ্য কাৰ্বন কণ্টেণ্ট টু ইম্প্ৰুভ আৰু এই কোলফিল্ডখিনি যদি চাই এতিয়াও একচুৱেলি সিহঁতে ডেভেলপিং ষ্টেজত আছে কাৰণ কিয় এতিয়া ইহঁতে যিমান পুৰণি হ'ব তিমান কোলখিনি কি হ'ব কাৰ্বনৰ কণ্টেণ্টটো বাঢ়িব কিন্তু এতিয়া যিহেতুকে টাৰ্চিয়াৰী কোল হয় আমাৰ ইয়াত যোনখিনি আমি উলিয়াওঁ এইখিনি কি হয় 15 to 60 মিলিয়ন ইয়াৰ্ছ এগোহে ফৰ্ম হৈছিলে বাকী যদি চাই টাৰ্চিয়াৰী কোলফিল্ড আপুনি যদি চাই কাৰ্বনিফেৰাছ পিৰিয়ডৰ সময়ত যদি ফৰ্ম হয় সিহঁতে 250 মিলিয়ন ইয়াৰ্ছ এগো ৰাইট যোনখিনি আপোনালোকৰ আগৰ যোনখিনি আমি চাইছিলোঁ ৰেষ্ট অফ ইণ্ডিয়া যোনখিনি কোল পায় সেইখিনি কি হয় দে বিলং টু দ্য কাৰ্বনিফেৰাছ পিৰিয়ড ঠিক আছে বাট দিছ বিলং টু দ্য টাৰ্চিয়াৰী পিৰিয়ড সেইকাৰণে দিজ আৰ কম্পেৰেটিভলি য়ংগাৰ
তাৰপিছত যদি চাই আমাৰ টাৰ্চিয়াৰী কোল ক'ত ক'ত পায়, বিশেষকৈ অসমত, মেঘালয়ত পায়, অৰুণাচল প্ৰদেশত পায়, নাগালেণ্ডত পায়, হিমালয়ান ফুট হিলছ অফ দাৰ্জিলিং ইন ৱেষ্ট বেংগল, জম্মু এণ্ড কাশ্মীৰতো পায়, উত্তৰ প্ৰদেশতো পায় আৰু ৰাজস্থান কেৰেলাতো পায়, ঠিক আছে। চ' লেটছ টক এবাউট দ্য টাৰ্চিয়াৰী কোল ফিল্ডছ উইচ আৰ প্ৰেজেণ্ট ইন আছাম। অসমত ক'ত ক'ত আছে টাৰ্চিয়াৰী কোল ফিল্ডছ? মাকুমত আছে, নাজিৰাত আছে, মিকিৰ হিলছত আছে, দিল্লী জয়পুৰ যোনটো ৰিজন হয় তাত আছে, লাখনিত আছে, ঠিক আছে। তাৰপিছত যদি চাই মাকুম কোল ফিল্ড ইন শিৱসাগৰ ইজ দ্য মষ্ট ডেভেলপ কোল ফিল্ড, ঠিক আছে। আছামৰ কোলৰ কথা যদি চাওঁ, ইট হেজ ভেৰি ল' এছ কণ্টেণ্ট এণ্ড হাই কুকিং কোৱালিটিজ, বাট প্ৰব্লেম কি হয়? ছালফাৰ। এনেইতো ভালেই বাৰু, ল' এছ কণ্টেণ্ট ল' হ'লে ভাল, মানে কি এছ কণ্টেণ্ট ল' হোৱা অৰ্থ কি হ'ল? এছ কম জেনেৰেট হ'ব। হাই কুকিং মানে আপুনি ক'ব পাৰে সিহঁতৰ যোনটো লাইক হিট যোনটো সিহঁতে দিব সেইটো মানে ইউ কেন চে কুকিং কোল টাইপৰ হয়, চ' তাত হিট বহুত বেছি জেনেৰেট হয়। বাট ইছ্যুটো কি আছে? এইটো ছালফাৰ। চ' ছালফাৰ কণ্টেণ্ট যিহেতুকে হাই হয়, এই কোলবিলাক বাৰ্ণ কৰিলে ছালফাৰ ডাই অক্সাইডো জেনেৰেট হয়, অ'কে। যেতিয়া কম্বাশ্যন হ'ব, ছালফাৰে যেতিয়া অক্সিজেনৰ লগত আপোনালোকে জানে কম্বাশ্যন কৰিলে কি হ'ব? অক্সিজেনৰ প্ৰেজেঞ্চত হ'ব, চ' অবভিয়াছলি দে উইল ফৰ্ম ছালফাৰ ডাই অক্সাইড গেছ উইচ ইজ নট গুড ফৰ হেল্থ এজ ৱেল এজ এচিড ৰেইনৰ কাৰণে মানে বেয়া, এচিড ৰেইন কজ কৰিব পাৰে, চ' ডেট ইজ অলছ' ইছ্যু, ঠিক আছে। চ' এনেকুৱা কোলবিলাক ইউজুৱেলি কি হয়? দিজ আৰ নট সুইটেবল ফৰ মেট্ৰলজিকেল পাৰ্পজ, অ'কে। But these coals are best suited for hydrogenation process and used for making liquid fuels. So hydrogenation process যোনটো হয়, য'ত আপোনালোকৰ কি হয়? লিকুইড ফুৱেল জেনেৰেট কৰা হয়। চ' তেনেকুৱা প্ৰচেছবিলাকতহে এনেকুৱা কোল ইউজ হয়, বাট নট এজ এ আপুনি ক'ব পাৰে ইটছ নট ইউজ ফৰ মেটেৰিয়েলজিকেল পাৰ্পজ। কাৰণ প্ৰথম কথা হাই কুকিং কোৱালিটি আছে, বাট যোনটো ছালফাৰ কণ্টেণ্ট হয় ইয়াৰ কাৰণে কি হয়? ইট কেন বি হেজাৰ্ডাছ টু দ্য হেল্থ, অ'কে। সেইটো কাৰণে তাত মেটেৰিয়েলজিকেল পাৰ্পজত ইউজ নকৰে। পেট্ৰলিয়ামৰ কথা আমি চাম কোলৰ পিছত। নেক্সট পেট্ৰলিয়াম এণ্ড মিনাৰেল অইল। চ' পেট্ৰলিয়াম শব্দটো আহিছে ফ্ৰম পেট্ৰা, পেট্ৰা মানে ৰক হয়, অলিয়াম মানে অইল। পেট্ৰলিয়াম আৰু মিনাৰেল অইল ইজ অবটেইন ফ্ৰম ছেডিমেণ্টাৰী ৰক, মনত ৰাখিব, ঠিক আছে। এতিয়া কোক বা কোলৰ কথা আমি চাইছিলোঁ, ৰাইট, দে আৰ ফাউণ্ড ফ্ৰম দ্য মেটামৰ্ফিক ৰকছ। চ' কোল বা কোক যোনটো এন্থ্ৰাচাইট হৈ যায় পিছত গৈ পেলাই, সেইখিনি কি হয়? দিজ আৰ মেটামৰ্ফিক ৰকছ। বা যদি চাই পেট্ৰলিয়াম ক'ৰ পৰা ওলাই? পেট্ৰলিয়াম আৰ ফাউণ্ড অবটেইন ফ্ৰম দ্য ছেডিমেণ্টাৰী ৰকছ অফ দ্য আৰ্থ। এতিয়া চাওক, পেট্ৰলিয়াম গিভছ ফুৱেলছ পেট্ৰলিয়াম ফুৱেলছ অন বাৰ্নিং গিভ লিটল স্মোক এণ্ড লিভছ নো এছ, ৰাইট। যেনেকৈ কোলত আপোনাৰ যোনখিনি ল' গ্ৰেড কোল থাকে সিহঁতৰ কি হয়? এছ কণ্টেণ্ট বেছি থাকে, বাট পেট্ৰলিয়ামৰ ক্ষেত্ৰত যদি চাই স্মোক কম ওলায়, তাৰ লগতে এছো কম ওলায়, ঠিক আছে, ন' এছ বুলিও ক'ব পাৰে। চ' দে আৰ অবভিয়াছলি বেটাৰ দেন কোলছ। চ' কনষ্টিটুৱেণ্ট অফ পেট্ৰলিয়াম এণ্ড মিনাৰেল অইলৰ কথা আমি যদি চাওঁ, পেট্ৰলিয়ামত 90 to 95% কি থাকে? হাইড্ৰ'কাৰ্বনছ থাকে, আৰু 5 to 10% আপোনালোকৰ বেলেগ বেলেগ কম্পাউণ্ড থাকে, যেনে অক্সিজেন, নাইট্ৰজেন, ছালফাৰ থাকে, ট্ৰেছ এমাউণ্টছ অফ অৰ্গেনোমেটেলিক কম্পাউণ্ডছ। নাও এটা কথা মনত ৰাখিব, ফৰ্মেশ্যন অফ পেট্ৰলিয়াম এণ্ড মিনাৰেল অইলৰ কথা আমি চাই আছোঁ। চ' অল ছেডিমেণ্টাৰী ৰকছ ডু নট কণ্টেইন অইল। এনেকুৱা ষ্টেটমেণ্ট দি দিব পাৰে যে অল ছেডিমেণ্টাৰী ৰকছ কণ্টেইন অইল, বাট দিছ ইজ ৰং, অ'কে। ছেডিমেণ্টাৰী ৰকছত থাকে বাৰু, ন' ডাউট, কিন্তু অলটো নহ'ব, ঠিক আছে। এতিয়া চাওক, এন অইল ৰিজাৰ্ভাৰ মাষ্ট হেভ প্ৰি ৰিকুইচাইট কণ্ডিশ্যনছ। কি প্ৰি ৰিকুইচাইট কণ্ডিশ্যন থাকিব পাৰে? প্ৰথম কথা প'ৰচিটি। প'ৰচিটি মানে কি? দেয়াৰ শুড বি টাইনি গেপছ ইন দ্য চইল, অ'কে। কিহৰ কাৰণে? চ' এজ টু একমডেট ছাফিচিয়েণ্টলি লাৰ্জ এমাউণ্ট অফ অইল। চ' আপোনাৰ যদি ছেডিমেণ্টাৰী ৰক বা ছেডিমেণ্টাৰী চইলটোত যদি আপোনালোকৰ কি হয়? সিহঁতৰ মাজত যদি গেপ নাথাকে, ইফ দে আৰ ভেৰি টাইটলি পেক, যদি ক্ল'জলি পেকড হয়, তেতিয়া কি হ'ব? সিহঁতৰ প'ৰচিটি কম হ'ব, আৰু প'ৰচিটি কম হ'লে কি হ'ব? ইয়াত অইল জমা হ'ব নোৱাৰিব, ঠিক আছে। সেইকাৰণে প'ৰচিটি দৰকাৰ হয়। তাৰোপৰি যদি চাই পাৰ্মিয়েবিলিটি, পাৰ্মিয়েবিলিটি মানে কি হয়? দিছ পাৰ্মিয়েবিলিটি এটা প্ৰপাৰ্টি হয়, যাৰ কাৰণে কি হয়? লিকুইডছ বা গেছবিলাক ধুনীয়াকৈ কি হয়? পাছ হৈ যাব পাৰে, ৰাইট। চ' টু ডিscharge অইল অৰ গেছ ৱেন ৱেল হেজ বিন ড্ৰিল্ড, তাৰ কাৰণে কি হয়? যেতিয়া আপোনাৰ ড্ৰিলিং কৰে, এইটো দেখিছে যেনেকৈ আপোনালোকে ড্ৰিলিং কৰিছে, ড্ৰিলিং কৰোঁতে কি হ'ব লাগিব? এই যোনবিলাক আপোনালোকৰ চইল হয় তাৰ পাৰ্মিয়েবিলিটি ভাল হ'ব লাগিব, প'ৰচিটিও ভাল হ'ব লাগিব, তেতিয়াই কি হ'ব? ইয়াত অইলখিনি যাব পাৰিব, ৰাইট। এই চইলৰ পৰা অইলখিনি আহিব পাৰিব, ৰাইট। চ' নেচাৰেল গেছ তেনেকৈ উলিয়াব পাৰি আপোনালোকৰ, আৰু এইবিলাক ছেডিমেণ্টাৰী ৰকৰ ষ্ট্ৰেটা হয়। চ' অবভিয়াছলি ছেডিমেণ্টাৰী ৰকৰ ষ্ট্ৰেটা আপোনালোকে জানে যে প'ৰচিটি আৰু পাৰ্মিয়েবিলিটি ভাল হয়, সেইটো কাৰণে আপোনালোকৰ অইল আৰু গেছ যোনবিলাক হয় এইবিলাকো ধুনীয়াকৈ ওলাই যাব পাৰে। Porous sandstone beds or fissured limestones contain oil which should be kept below by impervious beds. এতিয়া চাওক, এনেকুৱা যদি চাই আপোনালোকে অইলবিলাক ইউজুৱেলি কি হয়? আপোনালোকৰ এনেকুৱা জেগাত পোৱা যায় য'ত ধৰক তলত এটা ইম্পাৰ্মিয়েবল ৰক আছে, ঠিক আছে। ইম্পাৰ্মিয়েবল ৰক মানে কি হয়? যদি এই ৰকটো ইম্পাৰ্মিয়েবল নহ'লহেঁতেন, এই অইলখিনি ষ্ট'ৰ নহ'লহেঁতেন, অ'কে। কি হ'ব আপোনালোকৰ? যদি ইম্পাৰ্মিয়েবল নহয়, এই অইলখিনি যোনখিনি আপুনি দেখিছে অইল বা নেচাৰেল গেছ, এইবিলাক কি হ'ব? তললৈ সোমাই গ'লে হয়। কিন্তু এই ইম্পাৰ্মিয়েবল ৰক আছে, যাৰ কাৰণে কি হৈছে? এই ৰকটোৱে ব্লক কৰি ৰাখিছে ইয়াত, অ'কে। নেচাৰেলি এখন স্লেবৰ নিচিনাই কাম কৰিছে, য'ত এই অইলখিনি সেইকাৰণে বা গেছখিনি ফ্ল'ট হৈ আছে, ঠিক আছে। এইখিনি যেনেকৈ গেছ ফ্ল'ট হৈ আছে, এই ব্লেক কালাৰখিনি
বাকীখিনি কি হয় অইল হয় ঠিক আছে চ' অইলৰ ওপৰত অবভিয়াছলি গেছটো কি হয় পাতলা হয় চ' অইলৰ ওপৰত থাকিব চ' এই পাৰ্টটোত সেইকাৰণে পচিবল হৈছে পোৱা কাৰণ কিয় তলত এটা ইম্পাৰমিয়েবল ৰক আছে ইম্পাৰমিয়েবল ৰক নাথাকিলে কি হ'লহেঁতেন এই অইল আৰু এই গেছখিনিও কি হ'লহেঁতেন এনেকৈ মাজেদি সিহঁতে পৰচিটি বা পাৰ্মিয়েবিলিটি বেছি হোৱাৰ কাৰণে কি হ'ব তললৈ গুচি গ'লে হয় বাট যিহেতুকে ইয়াত পৰচিটি বা পাৰ্মিয়েবিলিটি নহয় ইম্পাৰমিয়েবল ৰক মানে কি ইয়াত তললৈ যাবই নোৱাৰিব সিহঁতে ঠিক আছে ইয়াতে জমা হৈ যাব সেইটো কাৰণে তেনেকুৱা জেগাৰ পৰাহে অইল ড্ৰিল কৰি উলিয়াব পাৰে ঠিক আছে অইলৰ লগত নেচাৰেল গেছো আহে সেইকাৰণে আমি একেলগত পঢ়ি আছোঁ চ' ইফ ইউ টক এবাউট দ্য ডিষ্ট্ৰিবিউশ্যন অফ পেট্ৰলিয়াম এণ্ড মিনাৰেল অইল ইন ইণ্ডিয়া ইয়াত কৈছে ডেটা মতে কি হয় 1 লাখ স্কুৱেৰ কিলোমিটাৰ অফ 42% অফ ইণ্ডিয়া ইজ কভাৰ্ড উইথ ছেডিমেণ্টাৰী ৰক কিন্তু আমি জানো যে গোটেইখিনি ৰকতে কি অইল নাপায় ৰাইট 10 lakh square kilometers form marine basins of Mesozoic and Tertiary times. ইয়াত যদি চাই যোনবিলাক আপোনালোকৰ marine basins আছে ঠিক আছে which were formed during the Tertiary in the you can say in the Mesozoic times Mesozoic era সময়ত হৈছিলে এই basins বিলাক form হৈছিলে ইয়াত যদি চাই আপোনালোকৰ ইয়াত কি হয় ইয়াতো অইল পায় ঠিক আছে চ' অফশ্ব'ৰ আৰু অনশ্ব'ৰ অইল বুলি কয় আপোনালোকে জানে চাগে যোনটো অনশ্ব'ৰ অইল হয় আপোনালোকৰ ইয়াতে পাব আৰু অফশ্ব'ৰ অইল ক'ত পায় আপোনালোকৰ এইবিলাক জেগাত পায় ৰাইট চ' ইয়াতো আপোনালোকে দেখে নহয় কেতিয়াবা সাগৰৰ মাজত তেনেকুৱা আপোনালোকৰ অইল ড্ৰিলিং হৈ থাকে ৰাইট চ' দিজ আৰ অফশ্ব'ৰ অ'কে এতিয়া যদি চাই total continental shelf of probable oil bearing rock amounts to 2 lakh square kilometer এতিয়া total আমাৰ এইটো continental shelf হয় ইয়াত যদি আপুনি চাই around 2 lakh square kilometers এইটো এৰিয়া হয় total ইয়াৰ পৰা ইয়াৰলৈকে আৰু ইয়াত অইল পোৱা probability বেছি ঠিক আছে The total sedimentary area including both the onshore and offshore comprises of 27 basins Indiaত আৰু যদি চাই ইয়াত অইল ক'ত ক'ত পায় আপোনালোকৰ মুম্বাই হাই যোনটো এইটো এৰিয়া হয় মুম্বাই হাই ঠিক আছে তাত পায় খাম্বাটৰ যোনটো জোন আছে ইয়াত পায় আৰু আছাম অসমৰ কথাও কৈছে ইয়াত আমাৰ ইয়াত পায় চ' দিজ আৰ দ্য মষ্ট প্ৰডাক্টিভ এৰিয়াজ আউট অফ অল দিজ বেচিনছ মনত ৰাখিব যোনটো গাল্ফ অফ খাম্বাট হয় ঠিক আছে গুজৰাটৰ ওচৰত আৰু বাকী মুম্বাই হাই যোনটো হয় আৰু আমাৰ অসমত দিজ আৰ দ্য মষ্ট প্ৰডাক্টিভ এৰিয়াজ ৱেৰ অইল এণ্ড মিনাৰেল অইল মানে পেট্ৰলিয়াম আৰ ফাউণ্ড চ' অনশ্ব'ৰ অইল প্ৰডাকশ্যন যদি চাওঁ ইণ্ডিয়াত ক'ত ক'ত আছে অ'কে যেনেকৈ ব্ৰহ্মপুত্ৰ ভেলী কি হয় আপোনালোকৰ নৰ্থ ইষ্ট ইণ্ডিয়াত আমাৰ ইয়াত ব্ৰহ্মপুত্ৰ ভেলী ইজ এ অনশ্ব'ৰ ঠিক আছে বাৰ্মাৰ এৰিয়া যোনটো হয় ৰাজস্থানত দেট ইজ অনশ্ব'ৰ গুজৰাট কোষ্ট যোনটো হয় ৱেষ্টাৰ্ণ ইণ্ডিয়াত অনশ্ব'ৰ তাৰপিছত যদি চাই কাবেৰী অনশ্ব'ৰ বেচিন ক'ত আছে তামিলনাডুৰ ওচৰত আছে আৰু অন্ধ্ৰপ্ৰদেশত যদি চাই বহুত অনশ্ব'ৰ এণ্ড অফশ্ব'ৰ আছে ঠিক আছে চ' ইয়াত চাওক মই মেপখনত যদি দেখাই দিওঁ এইটো আমাৰ অনশ্ব'ৰ হয় ৰাইট বাকীবিলাক অফশ্ব'ৰ হয় ঠিক আছে চ' বাকীবিলাক ক'ত ক'ত আছে আপোনালোকৰ যদি চাই বাৰ্মাৰত আছে বাৰ্মাৰটো অনশ্ব'ৰ হয় বাৰ্মাৰ ক'ত আছে ৰাজস্থানত আছে এইটো এৰিয়াত ঠিক আছে তাৰপিছত আপোনালোকৰ গুজৰাট কোষ্ট আছে গুজৰাট কোষ্ট এইখিনিতে আপুনি যদি চাই ইয়াত অনশ্ব'ৰ অফশ্ব'ৰ দুইটাই পাব আন্ধ্ৰাটো অনশ্ব'ৰ অফশ্ব'ৰ পাব কাবেৰী বেচিনত যদি চাই আপোনালোকৰ তামিলনাডুত দিছ ইজ দ্য কাবেৰী বেচিন ৰাইট চ' ইয়াতো অনশ্ব'ৰ অফশ্ব'ৰ দুইটাই পায় ঠিক আছে ইয়াতো মানে পায় মানে লেণ্ডতো পায় আৰু কণ্টিনেণ্টেল বেচিনতো পায় ঠিক আছে কণ্টিনেণ্টেল শ্বেল্ফতো পায় অসমৰ যদি অইল ফিল্ডছৰ কথা কওঁ চ' অল্ডেষ্ট অইল প্ৰডিউচিং ষ্টেট আপোনালোকে জানেই অসমত প্ৰথম অইল ডিগবৈত ওলাইছিলে ঠিক আছে চ' অসম বুলি নহয় ইণ্ডিয়াত যদি চাই প্ৰথম ডিগবৈৰ পৰা ওলাইছিলে আমাৰ তাৰপিছত মেইন অইল বিয়াৰিং ষ্ট্ৰেটা ইজ এক্সটেণ্ডেড ফৰ ডিষ্টেঞ্চ অফ 320 কিলোমিটাৰ্ছ ইন আপাৰ আছাম এলং দ্য ব্ৰহ্মপুত্ৰ ভেলী আৰু অইল ফিল্ডছ ইন আছাম ৰিলেটিভলি ইনএক্সেচিবল ঠিক আছে ইনএক্সেচিবল মানে কি হয় ইমান সহজে এক্সেছ কৰিব নোৱাৰি কাৰণ অইল ফিল্ডছবিলাক কি হয় বহুত তলত থাকে দে আৰ ডিষ্টেণ্টলি লোকেটেড ফ্ৰম দ্য মেইন কনজিউমিং এৰিয়াছ আৰু অইলৰ কথা যদি চাওঁ অইলত ইয়াত অসমত আমাৰ কি আছে বেছিকৈ ৰিফাইনেৰী আছে চ' ৰিফাইনেৰীবিলাকত কি কৰে আপোনালোকৰ যোনবিলাক অইল ক্ৰুড অইলবিলাক আহে সেই ৰিফাইনেৰীত কি কৰে সেই অইলখিনিক ৰিফাইন কৰে চ' আমাৰ যদি চাই ডিগবৈ গুৱাহাটী আৰু বঙাইগাঁৱৰ পৰা বাৰণীলৈকে যায় বিহাৰত যোনটো আছে ঠিক আছে চ' ডিজ আৰ চাম এৰিয়া য'ত আপোনালোকৰ কি হয় অইলবিলাক ৰিফাইন কৰি বাৰণীলৈ পঠোৱা হয় বা বেলেগ বেলেগ জেগা ৱেষ্ট বেংগলতো পঠায় ক'ৰবাত ঠিক আছে বিহাৰতো পঠায় নেক্সট আমি যদি চাওঁ আমাৰ অইল ফিল্ড যোনখন ফেমাছ অইল ফিল্ড হয় ডিগবৈ অইল ফিল্ড ইট ইজ দ্য অল্ডেষ্ট অইল ফিল্ড অফ ইণ্ডিয়া আৰু ডিগবৈ অইল ফিল্ড ক'ত আছে টিপম হিল এৰিয়াত আছে ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট তেনেকৈ নাহৰকটীয়া অইল ফিল্ড আছে আপোনালোকৰ উইচ ইজ 32 কিলোমিটাৰ চাউথ ৱেষ্ট অফ ডিগবৈ ইটছ অন দ্য বেংকছ অফ দ্য বুঢ়ী দিহিং ৰিভাৰ আৰু মৰাণ হুগ্ৰীজান যোনখন অইল ফিল্ড হয় এইটো 40 কিলোমিটাৰ হয় চাউথ ৱেষ্ট অফ নাহৰকটীয়া ঠিক আছে চ' মানে ডিগবৈ লেফ্টত বা চাউথ ৱেষ্টত আছে নাহৰকটীয়া আৰু নাহৰকটীয়া চাউথ ৱেষ্টত আছে মৰাণ ঠিক আছে চ' এই তিনিখন মেইন অইল ফিল্ডছ হয় আমাৰ অসমৰ Now, if you talk about the offshore production চাওক onshore production কি হয় আপোনালোকৰ যোনটো শ্ব'ৰত আছে মানে মাটিত আছে লেণ্ডত আছে ৰাইট অনশ্ব'ৰ চ' এইবিলাক এৰিয়া যোনবিলাক আছে বাৰ্মাৰ হওক ইয়াত ৰাজস্থান হওক অসমৰ হওক ঠিক আছে বা যোনবিলাক অন্ধ্ৰপ্ৰদেশৰ অনশ্ব'ৰ এৰিয়াছ আছে অনশ্ব'ৰ মানে কি মাটিত আছে অফশ্ব'ৰ মানে কি মাটিৰ পৰা দূৰত আছে মানে সাগৰত আছে চ' অফশ্ব'ৰ এৰিয়া ক'ত ক'ত আছে আমাৰ ইণ্ডিয়াত চ' আমি ষ্টাৰ্টিং উইথ দ্য ৱেষ্টাৰ্ণ কোষ্টত যদি চাওঁ মুম্বাই হাই বাছেইন আলিয়াবেট
মুম্বাই হাই যোনটো চাই 1974 এইটো ডিস্কভাৰ কৰিছিলে অনশ্ব'ৰ অফশ্ব'ৰ যোনটো অইল প্ৰডাকশ্যন হয় মুম্বাই হাইত আপোনালোকৰ 1974 ডিস্কভাৰ কৰিছিলে অন এ ৰক ষ্ট্ৰেটা উইচ বিলং টু দ্য মায়োচিন এজ। তাৰপিছত আপোনালোকৰ সাগৰ সম্ৰাট যোনটো বচিন নামৰ জেগাটোত আছে চাউথ অফ মুম্বাই হাই তাত পাব। আৰু আলিয়া বেট ক'ত আছে ইটছ ইন গাল্ফ অফ খাম্বাট। চ' এইবিলাক কি হয় ৱেষ্টাৰ্ণ কোষ্টত আপোনাৰ অফশ্ব'ৰ অইল ফিল্ডছ হয়। যদি ইষ্টাৰ্ণ কোষ্টত চাওঁ কোনখিনি জেগাত আছে আপোনালোকৰ গোদাবৰী বেচিনত পাব, আপুনি কৃষ্ণা বেচিনত পাব, কাবেৰী বেচিনত পাব, ঠিক আছে। চ' তাত পাব। তাৰ উপৰিও ৰাৱা ফিল্ড আছে আপোনালোকৰ কৃষ্ণা গোদাবৰী যোনটো বেচিন হয় তাত, আৰু নাৰিমান আৰু কবিলাপাল অইল ফিল্ডছ আছে অন দ্য কাবেৰী বেচিন, ঠিক আছে। চ' গোদাবৰী বেচিনৰ যদি চাই ৰাৱা ফিল্ড আছে, আৰু কাবেৰী বেচিনত কোনটো আছে আপোনালোকৰ উই হেভ দ্য নাৰিমান এণ্ড দ্য কবিলাপাল অইল ফিল্ডছ। চ' দিজ আৰ চাম অইল ফিল্ডছ ইন দ্য ইষ্টাৰ্ণ কোষ্ট। এইবিলাক ক'ত আছে অন্ধ্ৰপ্ৰদেশত আছে, ৰাইট। নেক্সট যদি আমি চাওঁ পেট্ৰলিয়াম ৰিফাইনেৰিঙৰ কথা যদি কওঁ, চ' ৰিফাইনিং আপোনালোকে জানে যে আমাৰ অসমত ফাৰ্ষ্ট অইল ৰিফাইনেৰী 1901ত ক'ত ষ্টাৰ্ট হৈছিলে ইন ডিগবৈ, ঠিক আছে। তাৰপিছত 1954 যদি চাই নেক্সট যদি চাই ইণ্ডিয়াত মানে ইণ্ডিয়া পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ তাৰাপুৰ মুম্বাইত তেনেকৈ ৰিফাইনেৰী এষ্টাব্লিছ হৈছিলে। So when a refinery hub and the refining capacity exceeds the demand, the excess যোনটো refined oil হয় and other petroleum products are exported. Usually কি হয় আমাৰ ডিগবৈটো বা আপুনি যদি চাই বাকী যোনবিলাক ৰিফাইনাৰীজ আছে তাত কি হয় আপোনালোকৰ যেতিয়া আপোনালোকৰ ৰিফাইনিং কৰে অইলখিনি ছেপাৰেটলি যোনখিনি ক্ৰুড অইল হয় সেইখিনি ৰিফাইন কৰে বেলেগ বেলেগ পেট্ৰলিয়াম প্ৰডাক্টছ হ'লে, ঠিক আছে। যেনেকৈ ৱেক্স হ'ব পাৰে, নেফটা হ'ব পাৰে, পেট্ৰলিয়াম হ'ব পাৰে, কেৰচিন হ'ব পাৰে, ঠিক আছে। বহুত বস্তু থাকে তেনেকুৱা, ঠিক আছে। চ' এই ক্ৰুড অইলখিনি ৰিফাইন কৰাৰ পিছত যোনখিনি ডমেষ্টিক ইউজৰ কাৰণে লাগে এইখিনি ৰাখি থয়, বাকী এক্সিছখিনি কি কৰে এক্সপৰ্ট কৰে সকলোৱে। অইলছ ফ্ৰম দিছ ৱেল ইজ ট্ৰান্সপৰ্টেড টু দ্য নিয়েৰেষ্ট ৰিফাইনাৰীজ থ্ৰু পাইপলাইনছ। যদি আপোনালোকৰ ধৰক অইল ফিল্ড আছে, অইল ফিল্ডৰ পৰা কি হয় এই ওচৰৰ নিয়েৰেষ্ট যোনখিনি আপোনালোকৰ ৰিফাইনাৰী হয়, নুমলীগড়ত সেইকাৰণে ৰিফাইনাৰী বনাইছে, ঠিক আছে। কাৰণ কিয় যোনবিলাক আপোনালোকৰ ওচৰে পাজৰে আপোনালোকৰ ডিগবৈ বা তাত আপোনালোকৰ যোনবিলাক আছে আমি ইয়াত চাইছিলোঁ, ৰাইট। অনশ্ব'ৰ প্ৰডাকশ্যনৰ আছামৰ অইল ফিল্ড য'ত আছে সেই অইল ফিল্ডবিলাক কি হয় আপোনালোকৰ ডিগবৈ, গুৱাহাটী, বঙাইগাঁও ওচৰে পাজৰে য'ত অইল ফিল্ডছ আছে সেই তাৰ পৰা গোটেইখিনি ওচৰত মানে ৰিফাইনাৰীটো বনাই যাতে মানে যোনটো আপোনালোকৰ কষ্ট যোনটো হয় ট্ৰান্সপৰ্টেশ্যন সেইটো যাতে কম হওক, ঠিক আছে। এতিয়া যদি চাই অসমত আপোনাৰ 4খন টোটেল ৰিফাইনাৰী আছে, মনত ৰাখিব পাৰে। প্ৰথম এষ্টাব্লিছ হৈছিলে আপোনালোকৰ ইণ্ডিয়াত যদি চাই ডিগবৈ প্ৰথম এষ্টাব্লিছ হৈছিলে 1901ত। তাৰপিছত নুনমাটি আহিছিলে 1 জানুৱাৰী 1962ত হৈছিলে এখন ছেকেণ্ড ৰিফাইনাৰী হয় ইণ্ডিয়াৰ মানে অসমৰ। বঙাইগাঁও থাৰ্ড ৰিফাইনাৰী হয় 1974ত এষ্টাব্লিছ হৈছিলে, আৰু নুমলীগড় 1999 এখন লেটেষ্ট হয়, ঠিক আছে। নুমলীগড় যাক NRL বুলি কওঁ বা একৰ্ড ৰিফাইনাৰী বুলি কওঁ, কাৰণ আপোনালোকৰ অসম চুক্তি যোনখন হয় তাৰ যোনটো ক্লজ 6 হয় তাৰ আণ্ডাৰতে এই ৰিফাইনাৰীখন এষ্টাব্লিছ কৰিছিলে, সেইকাৰণে তাক একৰ্ড ৰিফাইনাৰী বুলিও কয়। তাৰপিছত যদি চাওঁ অসমৰ পৰা বেলেগ বেলেগ জেগালৈ যোনবিলাক ক্ৰুড অইল পাইপলাইন আহে বেলেগ জেগাৰ পৰা আমাৰ ৰিফাইনাৰীবিলাকলৈ বা ইয়াৰ পৰা ৰিফাইন অইলবিলাক যায়। চ' তাত কি আছে পাইপলাইন, যেনেকৈ চালায়া মাথুৰা পাইপলাইন আছে, পাৰাদীপ হালদিয়া মই কৈছিলোঁ ৱেষ্ট বেংগলৰ কথা, আমুন্দ্ৰা পানীপত যোনটো হয় হাৰিয়ানালৈও যায়, ঠিক আছে। চ' দিজ আৰ চাম অফ দ্য পাইপলাইনছ, ক্ৰুড অইল পাইপলাইনছ। এতিয়া যদি চাই আপোনালোকে মেপত তেতিয়াহ'লে আমাৰ ইয়াত কেইখন ৰিফাইনাৰী হয়, ডিগবৈ ইয়াত আছে, নুমলীগড় ৰিফাইনাৰী ইয়াত আছে, গুৱাহাটী যোনখন নুনমাটি ৰিফাইনাৰী ইয়াত আছে, আৰু বঙাইগাঁও ৰিফাইনাৰী IOCL ইয়াত আছে। চ' আমাৰ ক্লজেষ্ট কোনটো হয় বাৰাউনী হয় আৰু হালদিয়া হয়, ঠিক আছে। চ' অসমৰ পৰা এইবিলাক জেগাত যায়, ঠিক আছে। মাথুৰালৈ যায়, বাৰাউনীৰ পৰা মাথুৰালৈ এনেকৈ ডাইভাৰ্ট হয়, পানীপত যায় এনেকৈ, ঠিক আছে। তাৰপিছত জামনগৰ ৰিলায়েন্সৰ যোনটো ৰিফাইনাৰী হয় আপোনালোকে জানে ইয়াত, ঠিক আছে। দিজ আৰ চাম দ্য ইম্পৰ্টেণ্ট ৰিফাইনাৰীজ। বেংগলোৰত আছে, মুম্বাই হাই ইয়াৰ পৰা হয়, বিশাখাপট্টনম ইয়াত আছে, পাৰাদ্বীপটো ইম্পৰ্টেণ্ট হয়, তাৰপিছত নাগাপট্টনমো ইম্পৰ্টেণ্ট হয়, ঠিক আছে, তামিলনাডুত। নেক্সট লেটছ টক এবাউট চাম পেট্ৰলিয়াম প্ৰডাক্ট পাইপলাইনছ। এতিয়া আমাৰ অসমৰ পৰা গুৱাহাটী যোনটো কানেক্টেড আছে শিলিগুৰি পাইপলাইনৰ লগত, তাৰপিছত গোটেইখিনি পাইপলাইনে চাই আছোঁ। তাৰপিছত কোয়ালি আহমেদাবাদ পাইপলাইন আছে, বাৰাউনীৰ পৰা কানপুৰ যোৱা, পানীপত পৰা দিল্লী, পানীপত ৰেৱাৰী, চেন্নাই ত্ৰিচি মাদুৰাই এটা প্ৰডাক্ট পাইপলাইন আছে, চেন্নাই বেংগলোৰ পাইপলাইন আছে। তাৰপিছত আমাৰ অসমৰ নাহৰকটীয়াৰ পৰা নুনমাটি বাৰাউনী যোনটো পাইপলাইন হয়। চ' অসমৰ কেইটা মই ষ্টাৰ দি দিছোঁ, এইকেইটা মনত ৰাখিব। মুম্বাই হাই, মুম্বাই অংকলেশ্বৰ কোয়ালি পাইপলাইন আছে। তাৰপিছত হাজিৰা বিজাপুৰ জগদীশপুৰ গেছ পাইপলাইন আছে। ইনফেক্ট দিছ ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট আণ্ডাৰগ্ৰাউণ্ড পাইপলাইন, মনত ৰাখিব। আৰু নাহৰকটীয়া নুনমাটি যোনটো হয় দিছ ইজ ইণ্ডিয়াছ ফাৰ্ষ্ট পাইপলাইন, অ'কে। তাৰপিছত যদি চাওঁ জামনগৰ বা লোনী যোনটো পাইপলাইন হয় দিছ ইজ দ্য লংগেষ্ট LPG পাইপলাইন ইন দ্য ৱৰ্ল্ড। তাৰপিছত যদি চাই বাকী কোচি মেংগলোৰ পাইপলাইন আছে, বিশাখাপট্টনম চিকান্দ্ৰাবাদ পাইপলাইন আছে, উই হেভ দ্য মেংগলোৰ চেন্নাই পাইপলাইন এণ্ড বিজয়ৱাড়া বিশাখাপট্টনম পাইপলাইন, ঠিক আছে। চ' ইম্পৰ্টেণ্ট পাইপলাইন মনত ৰাখিব। নাহৰকটীয়া যোনটো নুনমাটি বাৰাউনী হয়, আৰু এটা গুৱাহাটীৰ পৰা যোনটো শিলিগুৰি পাইপলাইন গৈছে, ঠিক আছে। দিজ আৰ ইম্পৰ্টেণ্ট পাইপলাইনছ অফ আছাম।
ইয়াতো চাব পাৰে আপোনালোকে ক্ৰুড অইল পাইপলাইনবিলাক কেনেকৈ কানেক্ট হৈছে ঠিক আছে Now let's talk about natural gas. So natural gas কথা যদি চাওঁ they are primarily composed of methane and propane কিন্তু তাৰ উপৰি যদি চাই এটা মেইন কনষ্টিটুৱেণ্ট হয় তাৰ বাহিৰেও আপোনাৰ বিউটেন পেণ্টেন হেক্সেন এইবিলাক হাইড্ৰকাৰ্বনছো থাকে ইন ট্ৰেচ এমাউণ্ট কম এমাউণ্টত ঠিক আছে চ' এল পি জি কথা আমি যদি চাওঁ এল পি জিত আপোনালোকৰ দুটা মেইন গেছ আছে আপোনালোকে জানে চাগে বিউটেন আৰু প্ৰপেন এই দুটাই মেইন গেছ হয় যোনটো এল পি জি হয় ঠিক আছে তাৰ উপৰিও এল পি জি যোনটো স্মেল আহে ইট ইজ ডিউ টু এ পাৰ্টিকুলাৰ কেমিকেল এটা গেছ তাত মিলোৱা হয় তাৰ নামটো হ'ল ইথাইল মাৰ্কাপটেন বুলি কয় ঠিক আছে চ' মনত ৰাখিব পাৰে এইটো ইথাইল MAR CAPTAN ইথাইল মাৰ্কাপটান বুলি কয় চ' এই পাৰ্টিকুলাৰ গেছটোৰ কাৰণে কি হয় আপোনালোকৰ বিউটেন এণ্ড প্ৰপেন একচুৱেলি কি হয় আপোনালোকৰ এই গেছবিলাক মানে ইয়াত চেণ্ট নাই স্মেল আপুনি ইয়াত গম নাপাব লিক হৈ থাকিলেও সেইকাৰণে সিহঁতে ইথাইল মাৰ্কাপটেনটো মিক্স কৰি দিয়ে যাতে গেছ লিক হ'লে আমি গোন্ধ এটা পাওঁ ঠিক আছে আমি গম পাওঁ যে গেছ লিক হৈ আছে তাৰপিছত ক্লাছিফিকেশ্যন যদি চাওঁ অইলৰ বেলেগ বেলেগ গেছৰ বেলেগ বেলেগ টাইপ আছে যেনেকৈ ৱেট গেছ থাকে ড্ৰাই গেছ চৰ গেছ চুইট গেছ চ' ৱেট গেছ কাক কয় যেতিয়া অইল এণ্ড গেছ মিক্স হৈ থাকে তেতিয়া তাক কি কয় ৱেট গেছ থাকে যদি আপোনালোকৰ অনলি গেছ থাকে মানে পিয়'ৰ গেছ থাকে অইল নাথাকে তেতিয়া তাক ড্ৰাই গেছ কয় তাৰপিছত যদি আপোনাৰ গেছটোত যদি বিশেষকৈ হাইড্ৰজেন ছালফাইড থাকে মিক্স হৈ থাকে তেতিয়া সেই গেছটো কি কয় চাউৰ গেছ কাৰণ টেঙা টেঙা গোন্ধায় বেয়া গোন্ধায় কোল বেড মিথেন যদি মিক্স হৈ থাকে গেছটোত ঠিক আছে ডেট মিনছ আপোনাৰ H2S নাই তেতিয়াহ'লে কি হয় আপোনাৰ এটা চুইট স্মেল আহে গেছটো চ' তাক চুইট গেছ বুলি কয় চ' এতিয়া চাওক নেচাৰেল গেছ যদি চাওঁ আমি নেচাৰেল গেছ ইজ ব্ৰট এণ্ড চ'ল্ড নট বাই ভলিউম ঠিক আছে মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট পইণ্ট হয় আমি যেনেকৈ এতিয়া ধৰক লিখা থাকে ন 14.2 kg চিলিণ্ডাৰবিলাকত চ' কি হয় আপোনালোকৰ ভলিউমৰ হিচাপত কিন্তু নেচাৰেল গেছ বিক্ৰী কৰা নহয় বাট মনত ৰাখিব বাই কেলৰিফিক ভেলিউ মানে কিমান এক ইউনিট যদি আপুনি ধৰক গেছটো বাৰ্ণ কৰে তেতিয়া কিমান আপুনি হিট পাইছে ঠিক আছে চ' ইন প্ৰেক্টিছ পাৰ্চেজ অফ নেচাৰেল গেছ আৰ ইউজুৱেলি নোটেড বাই MMBTU চ' মিলিয়নছ অফ ব্ৰিটিছ থাৰ্মেল ইউনিট বুলি কয় BTU মানে ব্ৰিটিছ থাৰ্মেল ইউনিট চ' 1 ব্ৰিটিছ থাৰ্মেল ইউনিট মনত ৰাখিব মানে 1 মিলিয়ন ব্ৰিটিছ থাৰ্মেল ইউনিট মানে কিমান হ'ব 1000 কিউবিক ফিট অফ নেচাৰেল গেছ হয় ঠিক আছে এইটো এটা ইউনিট হয় কনভাৰ্জন বাট এই পইণ্টটো মনত ৰাখিব নেচাৰেল গেছ ইজ চ'ল্ড বাই কেলৰিফিক ভেলিউ নট বাই ভলিউম ডিষ্ট্ৰিবিউশ্যন অফ নেচাৰেল গেছ যদি আমি চাওঁ ইণ্ডিয়াত ক'ত ক'ত পায় উই হেভ দ্য কৃষ্ণ গোদাবৰী বেচিন যোনটো এই এৰিয়াত হয় কৃষ্ণ গোদাবৰী বেচিন তাৰ উপৰি ক'ত পায় আপোনালোকৰ অসমত পায় নেচাৰেল গেছ পেট্ৰলিয়ামৰ লগত তাৰ উপৰি গাল্ফ অফ খাম্বাৰ্টত পায় ৰাইট তাৰপিছত আপোনালোকৰ কুডোৰ যোনটো ডিষ্ট্ৰিক্ট হয় কুডালুৰ তামিলনাডুত আছে তাৰপিছত বাৰ্মাৰ ৰাজস্থানতো আপোনালোকৰ নেচাৰেল গেছ পায় ঠিক আছে চৰি দিছ ওৱান অ'কে চ' দিজ আৰ চাম ইউ কেন চে নেচাৰেল গেছ য'ত য'ত পায় ইণ্ডিয়াত তাৰপিছত যদি পেট্ৰলিয়াম এণ্ড গেছৰ যদি ভেলু চেইনৰ কথা অলপ ডিছকাছ কৰোঁ কেনেকুৱা হয় চেইনটো চ' আপষ্ট্ৰীম আপোনালোকৰ থাকে ৰাইট তাৰপিছত মিড ষ্ট্ৰীমত যায় তাৰপিছত ডাউন ষ্ট্ৰীম হয় তাৰ অৰ্থ কি হয় চাওক প্ৰথমতে কি কৰিব আপোনালোকৰ যদি ইয়াত ধৰক আপোনালোকে ইয়াত দেখিছে ন দিছ ইজ অফশ্ব'ৰ এটা আপোনালোকে ধৰক মানে নেচাৰেল গেছ বা পেট্ৰলিয়াম ওলোৱা যোনটো ইউনিট হয় এইটো দেখাইছোঁ আমি ৰাইট ইয়াত প্ৰথম কি হ'ব এক্সপ্ল'ৰেশ্যন এণ্ড প্ৰডাকশ্যন হ'ব তাৰপিছত কি কৰিব ফাৰ্মছ এক্সপ্ল'ৰ নিউ হাইড্ৰকাৰ্বন ফিল্ডছ সাগৰ তলত এনেকৈ সিহঁতে উলিয়াব তাৰপিছত কি কৰিব সিহঁতে ক্ৰুড অইলটো কি কৰিব সিহঁতে প্ৰথমতে তলৰ পৰা উলিয়াব ঠিক আছে ক্ৰুড অইল মানে কেঁচা যোনটো অইল হয় সেইটোতো ডাইৰেক্টলি ইউজ কৰিব নোৱাৰে তাৰপিছত সিহঁতে কি কৰে সেই গেছখিনিক ৰিফাইনাৰীলৈ পঠাব লাগিব বা যোনখিনি আপোনালোকৰ অইল সেইখিনি ৰিফাইনাৰীলৈ পঠাব লাগিব তাৰ কাৰণে সিহঁতে পাইপলাইনছ ইউজ কৰে চ' এইটোক মিড ষ্ট্ৰীম বুলি কয় চ' পাইপলাইনছবিলাক কেনেকৈ কানেক্ট কৰিব দীঘলে দূৰ দূৰলৈকে যাব ঠিক আছে তাত আপোনালোকৰ ধৰক শ্বিপিঙৰ থ্ৰেডিও যাব পাৰে আপোনালোকৰ যদি ক্ৰুড অইল হয় পাইপলাইনৰ থ্ৰেডি যায় ইউজুৱেলি পাইপলাইনটো অলপ সস্তা হয় কিন্তু লং টাৰ্মত সস্তা হয় মানে LNG টাৰ্মিনেলছ থাকে ঠিক আছে চ' ট্ৰান্সপৰ্টেশ্যন নেচাৰেল গেছ টেক্স প্লেচ থ্ৰু দিছ মিড ষ্ট্ৰীম ৰুট তাৰপিছত ক'লে আহে সিহঁতে ডাউন ষ্ট্ৰীম মানে কি হ'ব ইয়াত আপোনাৰ ৰিফাইনাৰী পাই গ'ল চ' ৰিফাইনাৰীত কি হয় এই ক্ৰুড অইলখিনিক প্ৰচেছ কৰা হয় ইনটু ডিফাৰেণ্ট কেমিকেলছ পেট্ৰকেমিকেল প্ৰডাক্ট যেনেকৈ পলিমাৰ প্লাষ্টিকছ এইবিলাকো ক্ৰুড অইলৰ পৰা বনোৱা হয় তাৰপিছত যদি চাই মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছৰ এইটো তাৰ মতে আমি দিছোঁ আপষ্ট্ৰীমত কি থাকিব আপোনালোকৰ এক্সপ্ল'ৰেশ্যন এণ্ড প্ৰডাকশ্যন থাকে য'ত আপোনালোকৰ ONGC OI যোনটো অইল ইণ্ডিয়া লিমিটেড হয় বা প্ৰাইভেট কোম্পানী যেনেকৈ আপোনালোকৰ যোনটো কেইন হয় ঠিক আছে বা ৰিলায়েন্সৰ যোনটো হয় RIL সিহঁতে কি কৰে আপোনালোকৰ এক্সপ্ল'ৰেশ্যন প্ৰডাকশ্যন কৰে ডাউন ষ্ট্ৰীমত কি হ'ব সিহঁতে এই বস্তুখিনি পঠাব ঠিক আছে মানে এই পাইপৰ থ্ৰেদি পঠাব চ' এইবিলাকত যদি চাই কোনে কৰে এইখিনি মাজৰ পাৰ্টটো আৰু ডাউন ষ্ট্ৰীমতো যদি চাই দুটা পাৰ্ট আছে এটা ৰিফাইনিং এণ্ড মাৰ্কেটিং হয় এটা ডিষ্ট্ৰিবিউশ্যন হয় ঠিক আছে চ' এইখিনি কৰিব এই গ্ৰুপবিলাকে ধৰক তাৰপিছত কি হ'ব আপোনালোকৰ এই বস্তুখিনি কি কৰিব আপোনালোকক বেলেগ বেলেগ জেগাত আপোনালোকৰ ইণ্ডাষ্ট্ৰিয়েল বডিজবিলাক থাকে যোনে সেই পেট্ৰলিয়াম প্লেনিং এণ্ড এনালাইচিছ চেল থাকিব বা চেণ্টাৰ ফৰ হাই টেকনলজি বা পেট্ৰফিটছ থাকিব পেট্ৰলিয়াম কনজাৰ্ভেশ্যন এণ্ড ৰিচাৰ্চ এছ'চিয়েশ্যন ইহঁতে কি কৰিব ৰিচাৰ্চ কৰিব আৰু তাৰপিছত মানে ফিটনেছ চাৰ্টিফিকেট দিয়ে ঠিক আছে এইবিলাক হৈ যোৱাৰ পিছত বস্তুখিনি ক'লৈ যায় মাৰ্কেটলৈ যায় অবভিয়াছলি ৰাইট এতিয়া আমি নেক্সট চাম লাইমষ্টোনৰ কথা চ' লাইমষ্টোনটো ইম্পৰ্টেণ্ট হয় আমাৰ আছামৰ পইণ্ট অফ ভিউৰ পৰা ৰাইট
So limestone যদি চাই limestone কিহেৰে বনোৱা হয় limestones are made of either calcium carbonate or double carbonate of calcium and magnesium or you can say mixture of both মানে calcium carbonate থাকিব আৰু double carbonate of calcium magnesium থাকিব limestone যদি চাই there তাত small amounts of silica থাকে aluminaও থাকে iron oxides phosphorus and sulfur থাকে limestone deposits are of sedimentary origin and they exist in the global in all the global sequences from Precambrian to recent except in Gondwana. It is important hoy mon rakhibo je limestone deposits apna Gondwana landot napai okay right যোনখিনি গোণ্ডৱানা লেণ্ডত পায় আপোনালোকে জানে যোনখিনি আপোনালোকৰ তাত বিশেষকৈ কোল পায় গোণ্ডৱানা লেণ্ডত ৰাইট লাইমষ্টন ডিপজিট নাপায় ঠিক আছে এতিয়া লাইমষ্টন ইউজ ক'ত হয় যদি চাই 75% আপোনাৰ লাইমষ্টন ক'ত ইউজ হয় cement factory use hai 16% apnako iron and steel industry use hai which acts as flux और 4% कोट use है in the chemical industries rest of limestone jodi sai apnako paper sugar fertilizer industry to use hai limestone deposit jodi ame Assamor point of view pa sao kot ase sauk jenike apnakor Dilai Parbat deposit ase Karbi Anglong district ot tar pisot Silveta ase Karbi Anglong ote Koilajan ase apnakor Karbi Anglong ote limestone deposit tar pisot Umrangso ase North Kasar Hills ot ঠিক আছে 16 কিলোমিটাৰ ব্লক নৰ্থ কাছাৰ হিলছত আছে আৰু জুই পাহাৰ ডিপোজিট নৰ্থ কাছাৰ হিলছত সো নৰ্থ কাছাৰ হিলছত বেছিকৈ পায় ৰাইট ইয়াৰ ভিতৰত যদি চাও কাৰ আটাইতকৈ বেছি প্ৰডাকশ্যন হয় ইউ কেন সি হিয়াৰ যোনটো আপোনালোকৰ নৰ্থ উমৰাংছৰ ডিপোজিট হয় তাত অলমোষ্ট 360 মিলিয়ন টনছ প্ৰুভড ৰিজাৰ্ভ আছে বুলি কৈছে ঠিক আছে বাকি আমি আজি এইখিনিয়ে চালো মিনাৰেল ৰিসোৰ্সেছখিনি তাৰপিছত নেক্সট ক্লাছ আমি ষ্টাৰ্ট কৰিম পাৱাৰ ৰিসোৰ্সখিনি ঠিক আছে সো ভিডিঅ'খিনি বেছি লেন্দি নকৰোঁ সো ৰেগুলাৰ আপোনালোকক দি থাকিম ভিডিঅ'খিনি আকৌ ৰেকৰ্ড কৰিম সো চাই থাকিব আপোনালোকে আৰু এইখিনি আপোনালোকৰ যোনটো আপোনালোকৰ ইকনমিক জিওগ্ৰাফি হয় তাতো দৰকাৰ হ'ব ইকনমিক্সটো আমি পঢ়ি আছোঁ আৰু তেনেকৈ বহুতকেইটা ছাবজেক্টত আপোনালোকৰ এই বস্তুখিনি লাগে ঠিক আছে সো আমি আজি যোনখিনি এই পাৰ্টটো কমপ্লিট কৰিলোঁ আইৰণ এণ্ড ষ্টীল and coal, petroleum and mineral resource and natural gas ঠিক আছে so next class আমি লাহে লাহে তেনেকৈ বাকি minerals খিনি চাম আমি limestone কভাৰ কৰিলোঁ right so এইখিনি মই কিয় কভাৰ কৰিলোঁ কাৰণ আসাম পাৰ্সপেক্টিভ ইম্পৰ্টেণ্ট হয় কাৰণে প্ৰথমতে দিলোঁ বাকি আমি লাহে লাহে মেংগানিজ গোল্ড সিলভাৰ এইবিলাক বাকি মিনাৰেলছ খিনি কভাৰ কৰিম ঠিক আছে এইখিনি হৈ যোৱাৰ পিছত আমাৰ থাকিব আপোনালোকৰ যোনটো ইম্পৰ্টেণ্ট পাৰ্ট হয় আপোনালোকৰ that is human geography আৰু এইটোত যদি চাই ওভাৰলেপ হ'ব GS-1 আৰু human geography আছে আপোনালোকৰ কাৰণ একেখিনি বস্তু একেখিনি ডেটা আমি তাতো পঢ়িব লাগিব সো ইয়াতে আমি কভাৰ কৰি দিম ঠিক আছে সো হিউমেন জিওগ্ৰাফিত কি থাকিব আপোনালোকৰ পপুলেশ্যন থাকিব বিশেষকৈ আৰু মেজৰ ইণ্ডাষ্ট্ৰিজ আৰু পপুলেশ্যনত আমি তেনেকৈ বেলেগ বেলেগ ডেমোগ্ৰাফিক গ্ৰাফছখিনি চাম যোনখিনি হেল্থ ইণ্ডিকেটৰ্ছ হয় তাৰ বিষয়ে আমি পঢ়িম ঠিক আছে সো এই পাৰ্টটো আমি কভাৰ কৰিম মেজৰ ইণ্ডাষ্ট্ৰিজখিনি চাম অসমত কি আছে আৰু তাৰ পিছত আমি কিছুমান গভৰ্ণমেণ্ট স্কিমছ মই লৈ আহিছোঁ ইয়াত আপোনালোকৰ কাৰণ গভৰ্ণমেণ্ট স্কিমছ আৰু লেজিছলেশ্যনছখিনি ইম্পৰ্টেণ্ট হয় যেনেকৈ ইণ্ডাষ্ট্ৰি পইণ্ট অফ ভিউৰ পৰা এইখিনি লৈ আহিছোঁ টুৰিজিম ইলেক্ট্ৰনিক্স ৰিনিউৱেবল এনাৰ্জি ঠিক আছে আৰু ডিটেইলছত তাৰপিছত আমি কভাৰ কৰিম অ'কে চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড টেক কেয়াৰ